ভূমিস্খলনৰ বাবে বন্ধ হৈছে ডিমাপুৰ কহিমা সংযোগী পথ বিগত 16টা দিনে বন্ধ হৈ আছে পথটো আৰু পথটো মুকলিৰ বাবে প্ৰশাসনে প্ৰচেষ্টা অব্যাহত ৰাখিছে কিন্তু এতিয়া বিকল্প পথ হিচাপে মেৰাপানী হৈ নাগালেণ্ডত প্ৰৱেশ কৰিছে বাহন সমূহে কিন্তু বৰ্তমানেও মুকলি হোৱা নাই ডিমাপুৰ কহিমা সংযোগী পথ ভূমিস্খলনত সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছিল পথটো বিগত 16টা দিনে বন্ধ হৈ আছে পথটো যাৰ পৰিপ্ৰেক্ষিতত এতিয়া মেৰাপানী হৈ বাহনসমূহ প্ৰৱেশ কৰিছে নাগালেণ্ড অভিমুখে নেৰা নেপেৰা বৰষুণৰ ফলত ভয়ংকৰ ভূমিস্খলনৰ কবলত পৰিছে ডিমাপুৰ কহিমা সংযোগী পথ বিগত 16টা দিন ধৰি বন্ধ হৈ আছে পথটো পথটো মুকলিৰ বাবে প্ৰচেষ্টা অব্যাহত ৰাখিছে যদিও এতিয়াও মুকলি হোৱা নাই পথটো ফলত বিকল্প পথ হিচাপে ব্যৱহাৰ কৰা হৈছে মেৰাপানী হৈ নাগালেণ্ডত প্ৰৱেশ কৰা পথটো আমাক অধিক জনাব ঘটনা সন্দৰ্ভত মেৰাপানীৰ সাংবাদিক ৰাজুমণি শইকীয়াই ৰাজুমণি হয় আচলতে যি ডিমাপুৰ আৰু কহিমা সংযোগে 29 নং ৰাষ্ট্ৰীয় ঘাইপথ আছে এই ঘাইপথৰ আচলতে যি মেৰুলা বুলি এডোখৰ ঠাই আছে এই ঠাইতে আচলতে নাগালেণ্ডত হোৱা বৰষুণৰ ফলত ধাৰাবাহিক বৰষুণৰ ফলত আচলতে এই ভূমিস্খলন হয় আৰু ভূমিস্খলনৰ ফলত আজি আচলতে 16 দিনত ভৰি দিলে আৰু 16 দিনে সম্পূৰ্ণৰূপে ভূমিস্খলনৰ ফলত এই পথটো সম্পূৰ্ণৰূপে বন্ধ হৈ আছে আৰু বন্ধ হৈ থকাৰ ফলত এই বিকল্প পথ হিচাপে আচলতে মেৰাপানী হৈ উখা জিলা হৈ আচলতে কহিমা হৈ এনেদৰে পথটো ব্যৱহাৰ কৰিবলগীয়া হৈছে আচলতে এনেদৰে ব্যৱহাৰ কৰিব ফলত আচলতে বিভিন্ন অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে চালকসকল আৰু এই পথছোৱাত আচলতে যি নাগালেণ্ডৰ উপ মুখ্যমন্ত্ৰী জেলিয়াঙে আচলতে পথটো পৰিদৰ্শন কৰিছে ইতিমধ্যে আৰু পথটো সুচল কৰিবৰ বাবে আচলতে ধাৰাবাহিক পথটো হেৰি কাম চলি আছে আচলতে প্ৰৱেশ কৰিব পথটো অহৰহ প্ৰচেষ্টা চলি আছে বৰ্তমানো সুচল হোৱা নাই পথটো যিহেতু মেৰাপানীৰে বাহনসমূহ অগ্ৰসৰ হৈছে নাগালেণ্ড অভিমুখে বিগত 16টা দিন ধৰি এইধৰণে বাহনসমূহ গৈ আছে নাগালেণ্ড অভিমুখে ৰাজধানী কহিমা অভিমুখে ফলত মেৰাপানী হৈ যোৱা যিটো পথ সেই পথটোৰ যিসকল দাঁতিকাষৰীয়া লোক তেওঁলোকৰ সুবিধা অসুবিধা কি হৈছে হয় যথেষ্ট অসুবিধা হয় দিনে নিশাই অহৰহ আচলতে গাড়ীসমূহ এই মেৰাপানী হৈ আচলতে নাগালেণ্ডত প্ৰৱেশ কৰিবলগীয়া হৈছে ফলত ইয়াৰ যিসকল স্থানীয় লোক আছে স্থানীয় লোকসকল মেৰাপানী টাউনতে হওক বা মেৰাপানীৰ দাঁতিকাষৰীয়া অঞ্চলসমূহত আচলতে যথেষ্ট যান জঁটৰ সৃষ্টি হৈছে আৰু নিশা হ'লে আচলতে গাড়ীসমূহ ট্ৰাকসমূহ আহে ফলত বিভিন্ন ধৰণৰ প্ৰশাসনিক দিশৰ কথাও থাকে গতিকে মানে বিভিন্ন ধৰণৰ অসুবিধাৰ সন্মুখীন হ'ব লগা হৈছে হয় যে যথেষ্ট অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে এই সন্দৰ্ভত প্ৰশাসনৰ লোকক বা নাগালেণ্ড চৰকাৰক অৱগত কৰোৱা হৈছে নে নাই এই ক্ষেত্ৰত আচলতে অসমৰ প্ৰশাসনৰ তৰফৰ পৰা নাগালেণ্ডৰ প্ৰশাসনৰ লোকক এই সন্দৰ্ভত জনোৱা হোৱা নাই কিন্তু নাগালেণ্ড প্ৰশাসনো আচলতে পথ মুকলিৰ বাবে অহৰহ প্ৰচেষ্টা দিনে নিশাই আচলতে কাম চলি আছে বুলি আমি জানিব পাৰিছোঁ গতিকে খুব কম দিনৰ ভিতৰতে আচলতে পথটো সুচল হ'ব বুলি আমিও আশা প্ৰকাশ কৰিছোঁ হয় ধন্যবাদ জ্ঞাপন কৰিছোঁ ৰাজুমণি শইকীয়া সবিশেষ তথ্যখিনি জনোৱাৰ বাবে ডিমাপুৰ কহিমা পথ বন্ধ হৈ পৰিছে ভূমিস্খলনৰ ফলত বিগত 16টা দিন ধৰি বন্ধ হৈ আছে পথছোৱা যাৰ পৰিপ্ৰেক্ষিতত এতিয়া বিকল্প পথ হিচাপে গোলাঘাট জিলাৰ মেৰাপানী পথটো ব্যৱহাৰ কৰা হৈছে মেৰাপানীৰে বাহনসমূহ গৈছে ডিমাপুৰ ক্ষমা কৰিব কহিমা অভিমুখে ফলত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে দাঁতিকাষৰীয়া লোকসকল অৰ্থাৎ অসমৰ মেৰাপানীৰ যিসকল লোক তেওঁলোক যথেষ্ট অসুবিধাৰ সন্মুখীন হোৱা বুলি আমাৰ সাংবাদিকে জানিবলৈ দিছে কাৰণ পথছোৱাৰে যথেষ্ট সংখ্যক বাহনে প্ৰৱেশ কৰিছে নাগালেণ্ড অভিমুখে যিহেতু বিকল্প পথ হিচাপে ব্যৱহাৰ কৰা হৈছে ডিমাপুৰ কহিমা সংযোগী পথ যিহেতু বন্ধ হৈ আছে সেয়ে চৰকাৰ প্ৰশাসনে কি ব্যৱস্থা গ্ৰহণ কৰি এতিয়া সেই সন্দৰ্ভত এতিয়া সকলোৰে দৃষ্টি নিবদ্ধ হৈ থাকিব মেৰাপানীত আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।